কিংখং হলগুৰি ডিকচামত আছিলোঁ আৰু বৰমাহঁতৰ ঘৰ হয় এইটো। এই আমাৰ ৰাইচসকল বহি আছে, মুখখন উকাই দিছে ছাৰ আকৌ। নামকেইটা কৈ দিয়া, নাম সঞ্চিতা চেতিয়া, স্মৃতি চেতিয়া, কৈ দিয়া কৈ দিয়া, ৰাধিকা। এইজনী আমাৰ চিনিক চিনিক চিনিয়ে পায় এজনীক ছাৰে। এই আমি সাজু হৈছোঁ আজি নাটকৰ বাবে। মা প্ৰসাদ ৰেডি হৈছে, আমাৰ জিন্তু গগৈ দিলে আমি ওলালোঁ। আজি আমাৰ নাটক বদনামী নায়ক, আজি নাটকৰ বাবে আমি সাজু। আৰু এতিয়া আমাৰ বৰ্তমান চলি আছে কিবা দিচামুলি জেগাডোখৰ, আজি আমাৰ লাষ্ট নাইট। কাইলৈৰ পৰা আকৌ আমি নতুন এডোখৰ জেগালৈ যাম নাওবতীয়া। তাকে আশা কৰোঁ সকলোৱে ভাল পাব বদনামী নায়ক। আজি বদনামী নায়ক আছে, আহিব সকলোৱে চাবলৈ ভাল নাটক, ধুনীয়া নাটক। আই টকাৰ কবিন ৰাজৰ কলকণিক তুলি আছে সুৰুজ থিয়েটাৰত। মই আজি ৰণ্টু বুলি এটা কেৰেক্টাৰ কৰিম, ৰণ্টু বাবাৰ এটা খাচ পাটনা ৰাইট হেণ্ড ৰাস বেপাৰী, ৰাস বেপাৰী। আজি আমি লাষ্ট নাইট বদনামী নায়কৰ কাৰণে সজু হৈছোঁ সকলো। কাইলৈৰ পৰা এখন নতুন গাঁৱলৈ, নতুন ঠাইত এয়া প্ৰসাদ খাই আছোঁ। এয়াই মোৰ দাৰিকজনী হয়। আজি আমি হোষ্ট নাট হোষ্ট থিয়েটাৰত লাষ্ট নিশা আগবাঢ়িছোঁ আজি ডান্সৰ কাৰণে সাজু হৈ আছোঁ। আৰু নাটক আছে আজি আমাৰ ইয়াতে টিংখাং ডিকচাং বুলি কয়, তাতে লাষ্ট নাইট আমাৰ নাটক বহুত ভাল হৈছে। আশা কৰোঁ আপোনালোকে চাবলৈ আহিব। নেক্সট আমি গৈ আছোঁ নাহৰকটীয়া জুনিয়ৰ কলেজ। আহিব সকলো, আশা কৰোঁ সকলোৰে আশীৰ্বাদ আৰু মৰম বিচাৰি আমিও আগবাঢ়ি গৈ থাকিম। বাই বাই, থেংক ইউ।